হাই গাইজ, কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। আৰু এতিয়া বাজিছে দুপৰীয়াৰ 12টা। মই ভাত বনাবলৈ আহিছোঁ, ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰোঁ। ডিম বনাম আলু দি পেলাই চিম্পলকৈ, আৰু আজি মাছো বনাম বুলি ভাবিছোঁ। ৰৌ মাছ আছে, বিলাহী দি টেঙা জোলকণনো মই কেনেকৈ বনাওঁ আপোনালোকক অকণমান শ্বেয়াৰ কৰিম। ভিডিঅ'টো চাব শেষলৈকে, শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনে লাগিলে। আৰু তেলত মই পিঁয়াজখিনি দি দিলোঁ, অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ। তাৰপিছত মই বইল কৰি থৈছিলোঁ আলু অলপমান, আলুখিনি তেলতৈ দি দিছোঁ। যিহেতুকে মানুহ সৰহ, অকণমান জোলটো কৰিবই লাগিব, সেইটো কাৰণে গ্ৰেভি টাইপ নহ'ব আৰু আজি। আৰু ইয়াতে মই হালধি দিছোঁ, ৰেড চিলি দিছোঁ, আৰু অলপমান নিমখ দিছোঁ, আৰু অলপমান জিৰা গুড়ি দি পেলাই গোটেইখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ। একেবাৰে চিম্পুলকৈ বনাম, গৰমো বহুত বেছি সেইটো কাৰণে। আৰু এইখিনি মই লাহে লাহে অলপমানকৈ ফ্ৰাই কৰি আছোঁ, আৰু অকণমান পানী দি দিছোঁ ইয়াতে। এতিয়া আকৌ ভালকৈ লৰাই লৈছোঁ। আৰু যিহেতুকে মানুহো সৰহ আজি, সেইটো কাৰণে অকণমান পানী বেছিকৈ দি দিছোঁ, গ্ৰেভি টাইপ নহ'ব আৰু। এতিয়া মোৰ উতলি গৈছে এইখিনি, ইয়াতে মই ফ্ৰাই কৰি থোৱা ডিমখিনি এটা এটাকৈ দি দিছোঁ। আৰু এতিয়া আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ। আৰু এইখিনি উতলি গৈছে ভালকৈ, আৰু ঘৰতে আছিলে মেমেধু পাত দুটামান আনি পেলাই কুটি পেলাই ইয়াতে দি দিছোঁ। মেমেধুৰ চেণ্টটো খুব ভাল লাগে, মই মাংসটো দিওঁ কেতিয়াবা, মাছতো দিওঁ, আৰু আজি ডিমতো দি দিছোঁ। গোন্ধটো বহুত ধুনীয়া লাগে। আৰু এইখিনি অকণমান পানীটো কমি গৈছে, এয়া মোৰ ৰেডি হৈ গ'ল, চাওকচোন। আৰু এতিয়া বনাবলৈ লৈছোঁ মই মাছখিনি, আৰু মাছখিনি ভালকৈ ধুই নিমখ হালধি সানি পেলাই মই থৈ দিছিলোঁ 10 মিনিটমান হ'ল। আৰু এতিয়া মই তেলখিনি গৰম হৈ গ'ল, লাহে লাহেকৈ এপিচ এপিচকৈ দি দিছোঁ। আৰু এই মাছখিনি মই ভালকৈ অলপমান ৰঙাকৈ ফ্ৰাই কৰি ল'ম। আধা সিজা হ'লে মোৰ বগা বগা হৈ থাকে যে, একদম ভাল নালাগে, সেইটো কাৰণে ৰঙাকৈ ফ্ৰাই কৰি ল'ম। আৰু এইফালে লৈ লৈছোঁ মই 5টা বিলাহী, যিহেতুকে মই টেঙাকৈ অকণমান বনাম জোলকণ। আৰু ডাঙৰ চাইজৰ পিঁয়াজ এটা লৈছোঁ, আৰু কেইফুটামান নহৰু। বিলাহীকেইটা মই এতিয়া ভালকৈ কাটি ল'ম ধুই পেলাই। এয়া চাওকচোন, মাছখিনি ৰঙচুৱা হৈ গৈছে। আকৌ এবাৰ এবাৰ লাহেকৈ উলটিয়াই দিছোঁ, নহ'লে বেছি লৰাই থাকিলেও ভাঙি যায় যে, সেইটো কাৰণে। এইখিনি হৈছে মোৰ কাটি লোৱা বিলাহীখিনি। আৰু পিঁয়াজখিনি আজি মই বৰ বেছি মিহিকৈ কটা নাই, অলপমান ডাঙৰকৈ ৰাখিছোঁ। আৰু নহৰুখিনি এইখিনি। মাছ ফ্ৰাই কৰা হৈ গৈছিলে, মই সেই তেলখিনিতেই মাছৰ জোলকণ বনাবলৈ লৈছোঁ। আৰু তেলখিনি যিহেতু গৰম হৈয়ে আছে, ইয়াতে মই কাটি লোৱা পিঁয়াজখিনি লাহেকৈ দি দিছোঁ। আৰু পিঁয়াজখিনি অকণমান ৰঙাকৈ ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি ফ্ৰাই কৰি হোৱাৰ পিছত নহৰু কেইফুটাও মই ইয়াতে দি দিছোঁ। আজি নহৰুটো মই পেষ্ট বনাই লোৱা নাই, এনেই চুৰি দি কুটি দিছোঁ। আৰু এতিয়া ইয়াতে মই বিলাহীখিনি দি দিছোঁ। বিলাহীখিনিও মই আজি বৰ বেছিকৈ মিহি কৰা নাই, অকণমান ডাঙৰকৈ ৰাখিছোঁ। আৰু এতিয়া গোটেইখিনি ভালকৈ মই মিক্স কৰি লৈছোঁ। আৰু ইয়াতে মই লাহেকৈ মছলাখিনি দি যাম। এতিয়া মই নিমখ দিলোঁ অনুমান অনুযায়ী, আৰু অলপমান দিছোঁ ৰেড চিলি পাউডাৰ, যিহেতুকে কালাৰটো নহ'লে ভাল নালাগে। অলপমান হালধি দিছোঁ, আৰু ইয়াতে দিম মই অনুমান অনুযায়ী অলপমান জিৰা গুড়ি। জিৰা গুড়িটো চেণ্টটো আহিলে মাছৰ জোলখন খাই বেছি ভাল লাগে। আৰু এইখিনি ভালকৈ মিক্স কৰিছোঁ যাতে মছলাবোৰ গোটেই বস্তুকেইটাত সোমাই পৰে। ভালকৈ লৰাই আছোঁ, নহ'লে কেৰাহীৰ তলিত লাগি যাব, যিহেতুকে মই আজি ননষ্টিকৰ কেৰাহী ইউজ কৰা নাই সেইটো কাৰণে। আৰু এনেকৈ বনালে খুব ধুনীয়া লাগে, খাই টেষ্টো হয়, কালাৰো হয়, আৰু লাহে লাহে তেলটো মোৰ ফুটি উঠি যায়। আৰু অকণমান ফ্ৰাই কৰি ল'ম, তাৰপিছত মই অলপ অলপকৈ পানী দি যাম। এয়া হৈছে মোৰ গৰম পানীখিনি। গৰম পানী দিলেহে যিকোনো এটা চব্জিত খুব ভাল লাগে, ঠাণ্ডা পানী দিলে তাৰ টেষ্টটো নাইকিয়া হৈ যায় সেইটো কাৰণে। আৰু এইখিনি মোৰ ফ্ৰাই কৰা হৈ গৈছে, বিলাহীখিনিও ভাঙি ধুনীয়াকৈ গলি গৈছে। ইয়াতে মই গৰম পানীখিনি অনুমান অনুযায়ী অলপমান দি দিছোঁ, যিহেতুকে মই আপোনালোকক কৈছোঁৱেই মানুহ আজি সৰহ আছে, সেইটো কাৰণে পানী অকণমান বেছিকৈ দিব লাগিব। আৰু আপোনালোকে গ্ৰেভি টাইপতো ৰাখিব পাৰে। আৰু ইয়াত মই ফ্ৰাই কৰি থোৱা মাছকেইপিচ লাহে লাহেকৈ এপিচ এপিচকৈ দি দিছোঁ। আৰু এয়া হৈছেগৈ। আৰু ইয়াতে মই কাটি থোৱা ধনিয়াখিনি
ওপৰতে এনেকে ছটিয়া দিছো ফ্লেভাৰটোৰ কাৰণে খুব ধুনিয়া লাগে ধনিয়াৰ গোন্ধটো হেতু কাৰণে আৰু এখিনি লাহে কৈ লৰাই দিছো বেছি জোৰকৈ লৰালে মাছখিনি ভাঙি যাব যে হেতু কাৰণে আৰু এয়া ৰেডি হৈ গল এতিয়া মই গেছটো অফ কৰি দিম এয়া মোৰ মাছৰ জোলকণ ৰেডি এনেকৈ বনাই যদি খোৱা নাই আপোনালোকে বনাই খাব চিম্পলকৈ বনালোঁ ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰোঁ ভিডিঅ'টো ভাল পালে লাইক কৰিব নাপাহৰিব আৰু ভাবিলোঁ আজি দুপৰীয়া সাজত মই কি কি বনালোঁ অকণমান আপোনালোকক দেখুৱাই দিওঁ মাছখিনি এয়া আৰু এইখন হৈছে ডিমৰ জোলকণ আৰু এইফালে আচাৰ লৈছোঁ আৰু দুজনে খাম যিহেতুকে সমান সমান আছে দুইফালে আৰু লগতে লৈছোঁ নেমু আৰু পিঁয়াজ আৰু এই বাতিটোত যে দেখিছে এইখিনি হৈছে অকণমান মচুৰ দালি ঠিক আছে তেনে খাই লওঁ Tell me that you love me, even if it's fake.